user fundor pisot Tezpur medical college nijukti kelengkari laboratory technician or 48 ta padot oboidho nijukti RTI kormir totthot puhorol ahil bhoyankor saliyati kebol user fundi nohoy laboratory technician padot nijuktir namoto Tezpur medical college songhotito hoise anek bhoyankor kelengkari 2013 চনত সংঘটিত হৈছিল এই নিযুক্তি কেলেংকাৰী তথ্য জনাৰ অধিকাৰ আইনৰ আধাৰত আৰটিআই কৰ্মী দিলীপ নাথে লাভ কৰা তথ্যই উন্মোচিত কৰিছে লেবৰেটৰী টেকনিশিয়ানৰ 48 টা পদত সংঘটিত নিযুক্তি কেলেংকাৰী মই তথ্য সহকাৰে প্ৰমাণ কৰি কৈছো লেবৰেটৰী টেকনিশিয়ানত বহুত লৰা ছোৱালীয়ে ভুৱা নথিপত্ৰৰে আজি চাকৰি কৰি আছে বিজ্ঞাপন অনুসৰি লেবৰেটৰী টেকনিশিয়ান প্ৰতিটো লৰা ছোৱালীয়ে অসম চৰকাৰৰ অনুমোদন থকা কলেজৰ পৰাহে চাৰ্টিফিকেট গ্ৰহণ কৰিবলৈ দিছিলে কিন্তু দেখা যায় কিছুমান ষ্টুডিঅৰ পৰা নিজে টাইপ কৰি লেবৰেটৰী টেকনিশিয়ানৰ লৰা ছোৱালীয়ে চাকৰি কৰি আছে মোৰ হাতত বহুত কেইগৰাকী লেবৰেটৰী টেকনিশিয়ানৰ দুই নম্বৰী আছে 2011 চনৰ 19 ফেব্ৰুৱাৰীত তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত লেবৰেটৰী টেকনিশিয়ানৰ লগতে আন দহটা বিভাগত নিযুক্তিৰ বাবে প্ৰকাশ পাইছিল বিজ্ঞাপন কিন্তু প্ৰয়োজনীয় অৰ্হতা নথকাকৈ লেবৰেটৰী টেকনিশিয়ানৰ 11টা পদত দিয়া হৈছিল নিযুক্তি বেচৰকাৰী প্ৰতিষ্ঠানৰ পৰা লাভ কৰা ভুৱা ডিপ্লোমাৰে একাংশ কৰ্মচাৰীয়ে 4 বছৰে হেতালি খেলিছে ৰোগীৰ জীৱনৰ সৈতে আনহাতে নিযুক্তি পোৱাৰ পিছতহে আন একাংশই লাভ কৰিছিল ডিপ্লোমা কিছুমান ল'ৰা ছোৱালীয়ে ইণ্টাৰভিউ হৈ যোৱা এক বছৰ ডেৰ বছৰৰ পিছত চাকৰি মানে ইণ্টাৰভিউৰ যিবিলাক নথি পত্ৰ তেতিয়াহে যোগান ধৰিছিল তাৰমানে লেবৰেটৰী টেকনিচিয়ানৰ তেওঁলোকে চাকৰি কৰি আছে ডিপ্লোমা পোৱাই নাই এক বছৰৰ পিছতে নথি পত্ৰ যোগান ধৰিছিল কোনোবা ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰা এই কাগজ পত্ৰবিলাক উলিয়াই তেওঁলোকে চাকৰি কৰি আছে ভুৱা নেকি এইবিলাক সম্পূৰ্ণ ভুৱা মোৰ হাতত নথি পত্ৰ প্ৰমাণ আছে আৰটিআই কৰ্মী দিলীপ নাথৰ দাবী এই নিযুক্তি কেলেংকাৰীত জড়িত আছে পূৰ্বৰ বিধানসভাৰ অধ্যক্ষ তথা বৰচলা সমষ্টিৰ তদানীন্তন বিধায়ক টংক বাহাদুৰ ৰায় আৰু তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই দুই ৰাজনীতিবিদৰ লগতে নিয়োগকৰ্তাকো চি আই ডিৰ তদন্তৰ আওতালৈ অনাৰ দাবী জনালে আৰ টি আই কৰ্মীজনে টংক বাহাদুৰ ৰায় কাৰ্যকালত যিবিলাক দুৰ্নীতি হৈছিল এতিয়া এইটো তদন্ত হ'ব লাগে যে মানুহৰ জীৱনক লৈ পেলাই হেতালি খেলিছে আৰু এই কথাটোৱে প্ৰমাণ কৰে যে আচলতে কংগ্ৰেছ চৰকাৰৰ দিনত যে চাকৰি নামত যে টকাত কিনা বেচা যা হৈছিল এইটো প্ৰমাণ হৈছে এইটো আচলতে চি আই ডি তদন্ত হ'ব লাগে আৰু লগতে এই বিষয়টোক যোনে এপইণ্টমেণ্ট দিছিল নিয়োগকৰ্তা কৰ্মচাৰীসকলক এইটো তদন্তৰ আওতালৈ আনিব লাগে তেওঁলোকে ধনৰ লেনদেন কৰিছে বহু ধন লেনদেন কৰি লৈ পেলাই ভুৱা নথি পত্ৰত মেডিকেল কলেজত চাকৰি দিছে বিজ্ঞাপনত উল্লেখিত সকলো নীতি নিয়ম ভৰিৰে মোহাৰি লেবৰেটৰী টেকনিচিয়ানৰ দৰে গুৰুত্বপূৰ্ণ পদবীত অৰ্হতাবিহীন প্ৰাৰ্থীক নিযুক্তি দিয়াৰ ঘটনাই পুনৰ আন এক বিতৰ্কলৈ ঠেলি দিলে তেজপুৰ চিকিৎসা মহাবিদ্যালয় এতিয়া প্ৰশ্ন হয় এই কেলেংকাৰীৰ তদন্ত কৰিবলৈ সাহস হ'বনে স্বাস্থ্য বিভাগৰ মিছাবাৰীৰ পৰা হৰেণ ভূমিজ নিউজ 18 অসম নৰ্থ ইষ্ট